যেহেতু আমি সকলোৱে জানো যে আমাৰ ঐতিহাসিক ভাৰত ত্যাগ আন্দোলনত অসমৰ বহু বীৰ বীৰাংগনাই আমাৰ দেশৰ কাৰণে প্ৰাণ আহুতি দিছিল হেলাৰঙে, আৰু আজি সেইসকল বীৰ বীৰাংগনাৰ আজি স্মৃতি দিৱস উপলক্ষে আমাৰ গহপুৰত আজি আমি উপস্থিত আছোঁ। সশ্ৰদ্ধ প্ৰণিপাত জনাইছোঁ সেই বীৰ বীৰাংগনাসকললৈ, আৰু আজি সৌভাগ্য যে পবিত্ৰ ভূমিত জন্মগ্ৰহণ কৰিছোঁ য'ত শ্বহীদ কনকলতা বৰুৱা, শ্বহীদ মুকুন্দ কাকতিৰ দৰে দেশপ্ৰেমিকৰ জন্ম হৈছিল। গতিকে সেইসকল ব্যক্তিৰ আজি স্মৃতি দিৱস উপলক্ষে আমাৰ গহপুৰত আমাৰ যিগৰাকী প্ৰতিনিধি আছে ইয়াতে উৎপল বৰা, তেখেতসকলৰ উদ্যোগত আৰু ভাৰতীয় জনতা পাৰ্টিৰ মহিলা মৰ্চাৰ সহযোগত আমি আজি ইয়াতে 10গৰাকী মহিলা, বিশিষ্ট মহিলা যিসকলে নিজ নিজ কৰ্ম আৰু চিন্তাৰে নিজে প্ৰতিষ্ঠা হৈ তেখেতসকলে সমাজ সেৱাৰ কামত ব্ৰতী হৈ আছে, সেইসকলক আমি সম্বৰ্ণনা জনাম। গতিকে বহু বহু শুভেচ্ছা জ্ঞাপন কৰিছোঁ, আৰু যিসকল আমাৰ মহিলা আছে, নাৰীসকল আছে, সকলোলৈ মোৰ আহ্বান যে আমি এইসকল বীৰ বীৰাংগনাৰ যি স্বদেশ প্ৰেম, যি ত্যাগ আৰু সাহসৰ যি আমাক উদাহৰণ দাঙি ধৰিলে, সেই আদৰ্শক আমি সকলোৱে অনুকৰণ কৰি সমাজত নিজ নিজ চিন্তা আৰু নিজ নিজ কৰ্মৰ জৰিয়তে প্ৰতিষ্ঠা হৈ সমাজ সেৱাৰ কামত সকলোৱে ব্ৰতী। মই যিমান যোনে যি কৈ নাহক মই আশীৰ্বাদ হিচাপে আজিৰ এই ঐতিহাসিক দিনত আপোনালোক সকলোৰে ইয়াতে সহায় সহযোগিতা কামনা কৰিছোঁ। মোৰ যি স্থিতি আছে মই আপোনালোকৰ